বহুত ডাঙৰ ঘটনা এটা সংঘটিত হ'ল অসমৰ জনপ্ৰিয় অভিনেত্ৰী বৰষাৰাণী বিষয়াৰ লগত আপোনালোকে যেতিয়া সম্পূৰ্ণ কথাখিনি গম পাব তেতিয়া আপোনালোকৰ চকু কপালত উঠিব বৰষাৰাণীবাক এটা ৰুমত অকলে এজন ব্যক্তিয়ে মাতি নিছিলে তাত এখন ডাঙৰ বিচনা আছিলে

আহ আৰু তাৰপিছত মোৰ স্বামীয়ে যেতিয়া কাম কৰি আছিলে বম্বেত তেতিয়াও গৈছিল দহ বছৰ আগতে দুহেজাৰ এক দুহেজাৰ এক কৈছে আহিছে চৰি চৰি দুহেজাৰ এক চনত যেতিয়া গৈছিল দুহেজাৰ এক চনত যেতিয়া গৈছিলো এনেকুৱা কাষ্টিং ডাইৰেক্টৰ লগ পাইছিলো মই যিবিলাক কাষ্টিং ডাইৰেক্টৰে মাতি লৈ গৈ পেলাই বাহিৰত বহি থাকো যিটো বাহিৰৰ অফিচ মাতি নিয়ে ভিতৰলৈ কৈ আহি মেডাম আকৌ আণ্ডাৰ বোলাই আহে ভিতৰলৈ গৈ পেলাই তেখায় এখন বিচনা আছে কা কম্পিউটার এখন মুখ্যত মাঝজন বহি আছে বহি বলে কয় ম্যাডাম আপকা প্রোফাইল বহুত আচ্ছা লাগে ফটোজ বি আচ্ছা লাগে কি দিব আপোনিম আপোনাক তো আমি নাম দিম শহরত দিম পয়সা দিম আপুনি কি দিব সময় একটু কবি আছো ইসনাখন দেখিয়ে ফপনি আরম্ভ হইছে আমি শুনে আপকো হার্ডওয়ার্ক দি দি ট্যালেন্ট দি কয় ন বেবী আইট্ৰমাইজিং শুনিছো কপি কপি ওলাই আহো কিন্তু এটা কথা মই তাতে কোনো জোৰ জবৰদস্তি নকৰে কোনোবাই কম্প্ৰমাইজ কৰিব বিচাৰিছে দে আৰ হেৰি কিন্তু তাতেও এটা ৰিস্ক আছে দেখি আহিছো যে বহুতে কম্প্ৰমাইজ কৰি আছে কম্প্ৰমাইজ কৰি আছে কিন্তু কাম পোৱা নাই কি হ'ব কি গেৰেণ্টি আছে মই নকৰিলো মোৰ ঘৰৰ এ শিষ্টাচাৰ যি নৈতিকতা ইমানতিকতা ভৰাই দিছে যে তেনেধৰণৰ অনৈতিক কাম মই কৰিব নোৱাৰিলো কাৰণে মই গুচি আহিলো দুখেৰে গুচি আহিলো আহি পেলাই মই মোৰ মনত আছে মই ৰবি শৰ্মাৰ লগত এই কথাটো ডিচকাছ কৰি আছিলো কোনোবা এখন ছবি কৰি থাকোতে ৰবি বৰ সুন্দৰ কথা এটা কৈছিলে মোক মই ৰবি সুধিছিলো ৰবি তোমাৰতো ইমান আহ টেলেণ্ট আছে ইমান দেখিবলৈ কিয় ট্ৰাই নকৰা তেতিয়া ৰবিয়ে কৈছিলে বৰষা বাহিৰৰ এখন জংঘলত এখন বিশাল জংঘলত মেকুৰী বা শিয়াল হৈ থকাতকৈ মই মোৰ জংঘলৰ পাগ হৈ থাকিব বিচাৰিম সেই কথাটো মোক ক্ৰিয়া কৰিছে তেতিয়াৰ পৰাই মই ভাবিলো যে মই নিজৰ আহ ভূমিত অসমত ভাল কাম কৰো ভাল কাম কৰিলে নিশ্চয় কোনোবা এদিন চকুত পৰিব আৰু মই এটা কথা কব বিচাৰো যে সফলতা কেতিয়াও সহজে কোনেও পাব নোৱাৰে সফল হবলৈ বা সফলতা আৰ্জিবলৈ মানুহে তাৰপিছত গুচি আহিলো তাৰ পিছত মই যেতিয়া স্বামীৰ লগত আছিলো এখন চিৰিয়েল কৰি আছিলো আপোনালোক সকলোৱে দেখিছিলো এখন চিৰিয়েল অৱশেষত পালো পিছত আৰু যেতিয়া বহুত বছৰৰ পিছত গৈছিলো চিৰিয়েল এখন পালো চিৰিয়েলখন কৰি থাকোতে এদিন তেওঁ মোৰ ফুৰাই যেনেকে পটককে হাতটো মাৰি কথা কব পাৰে সিমান খিনি লিবাৰেল সিমান খিনি অপেন মাইণ্ডেড মই হয় কিন্তু হাত ফুৰোৱাৰো আমাৰ নাৰীসকলৰ এনেকুৱা এটা চিক্সেঞ্চ আছে এনেকুৱা এটা ইনষ্টিং আছে যে আমি গম পাই যাওঁ যে সেই হাত ফুৰোৱাৰ অৰ্থটো কি

যি নেকি নাৰীৰ ওপৰত এক প্ৰকাৰে অত্যাচাৰ চলোৱা হৈছে নহয় জানো কাৰণ ইমানেই বেছি অপকৰ্ম বাঢ়ি গৈছে কোনো নাৰী ৰাজপথত ওলাই যাব নোৱাৰে দিনৰ পোহৰতো ৰাতিটো দূৰৰে কথা কিন্তু আমাৰ অসম চৰকাৰখনে এখন নাৰী সুৰক্ষা আইন যি নেকি কঠোৰতকৈ কঠোৰ শাস্তি দিব পাৰে তেনেকুৱা এখন আইন অনাত গুৰুত্ব দিব লাগে হয়নে নহয় কওকচোন গতিকে মই আগৰ ভিডিঅ'টো কৈছিলোঁ আমাৰ অসম চৰকাৰে ভাল কামেই কৰিছে যি নেকি অৰুণোদয় আঁচনি মাইনা আঁচনি বহুত ধৰণৰ আঁচনি দিছে কিন্তু সেইমতেদি যদি নাৰী সুৰক্ষাৰ ক্ষেত্ৰত যদি তেওঁলোকে অলপ গুৰুত্ব দিলে হয় তেতিয়াহ'লে এই এনেদৰে নিৰ্দোষী নাৰীবোৰ বিপদত নপৰিলেহেঁতেন হয়নে নহয় কওকচোন আৰু বহু নাৰীয়ে নিৰ্যাতনৰ সন্মুখীন হ'বলগীয়া হৈ আছে যি নেকি এনেকুৱা কিছুমান নাৰীৰ কথা শুনা পোৱা যায় শাহু শহু নিজৰ গিৰিয়েকৰ অত্যাচাৰো সন্মুখীন হোৱা দেখিবলৈ পোৱা যায় আৰু আজি দুমাহমানৰ পৰা যি নেকি নাৰীৰ লগত এই দানৱৰূপী পিখাঁজবোৰে যে অপকৰ্ম চলাই আছে সেইবোৰ বহুত বেছি বাঢ় মানে বাঢ়ি গৈছে এতিয়া নতুন প্ৰজন্মৰ কাৰণে সঁচাকৈ বহুত বেছি চিন্তিত হৈ পৰিছে আজিকালি এনেকুৱা হৈ গৈছে যে এনেকুৱা কিছুমান দানৱৰূপী পি সাঁচ ওলাইছে যি নেকি সৰু ডাঙৰ এইবোৰ একোৱেই নাচায় সকলোকে সেই কিছুমান দানৱৰূপী পিখাচৰ এটা এক ধান্দা যি নেকি অপকৰ্ম কৰিব লাগে আপোনালোকে নিশ্চয় গম পাইছে যে ডক্টৰ মৌমিতা দেৱনাথৰ কলকাতাত যেনেকুৱা এটা ভয়ংকৰ ঘটনা সংঘটিত হ'ল একেলগে পোন্ধৰ বিছজন লগ লাগি পেলাই এই ধুনীয়া মাক বাপেকে সৰুৰ পৰা ডাঙৰ দীঘল কৰা ধুনীয়া গোলাপাহ মোহাৰি সোমাৰি কামুৰি খাই শেষ কৰি পেলালেও দানৱৰূপী পিখাসকেইটাই সঁচাকৈ এই দোষীকেইটাৰ ভালমতেদি শাস্তি দিয়া হ'বনে আপোনালোকে নিশ্চয় গম পাইছে ঢিং কাণ্ডই সমগ্ৰ অসমেই জোকাৰি গৈছে কিন্তু এজন অভিযুক্তক যিহেতু মৃত্যুমুখত পৰিলে সকলোৱে কৈ আছে যে তেখেতে মানে পানীত পৰি এনেকৈ আত্মহত্যাৰ দৰে মৃত্যু হোৱাতকৈ যদি কঠোৰতকৈ কা কঠোৰ শাস্তি দি পেলাই যদি মৃত্যুমুখত পৰিলেহেঁতেন তেতিয়াহ'লে আমাৰ বহুত বেছি ভাল লাগিলেহেঁতেন আৰু দু আৰু দুজন আছে তেওঁলোকক কেনেকৈ শাস্তি দিয়া হ'ব সেইটো ৰাইজে বাট চাই আছে কাৰণ আজিকালি এনেকুৱা হৈ গৈছে এটাৰ পিছত এটা ঘটনা ওলায়েই থাকে সকলোৱে ভাবে যে এনেকুৱা ঘটনা নহওক কিন্তু বাৰে বাৰে এনেকুৱা ঘটনাৰ সন্মুখীন হৈ আছে গতিকে সকলো নিৰুপায় হৈ গৈছে গতিকে আপোনালোকৰ নিশ্চয় মনত আছে যি নেকি আগৰ মহাৰাজাসকলৰ দিনত এবিধ অস্ত্ৰ লৈ আছিলে দেহত যি নেকি যেতিয়া ওচৰলৈ দুৰ্বৃত্ত আহে তেতিয়া সেই অস্ত্ৰপাত ব্যৱহাৰ কৰিছিলে গতিকে আমাৰ অসম চৰকাৰখনে যদি নাৰীৰ ক্ষেত্ৰত যদি কোনো ধৰণৰ ব্যৱস্থা নলয় তেতিয়াসকলে প্ৰতিগৰাকী নাৰীয়ে তেনেকুৱা ধৰণৰ অস্ত্ৰ ব্যৱহাৰ কৰিব লাগিব কাৰণ নিজৰ জীৱনটো সদায় নিজৰ নহয় জানো নিজেতো ছেভ হৈ থাকিব লাগিব হয়নে নহয় কওক সঁচাকৈ বহুত বেছি বেয়া লাগে আজিকালি যেতিয়া এনেকুৱা ভয়ংকৰ ভয়ংকৰ ঘটনাবিলাক পোহৰলৈ আহি থাকে যেতিয়াই আমি মোবাইলটো চাওঁ যেতিয়াই টিভিটো চাওঁ অকল এটা ঘটনাই অকল অপকৰ্ম অপকৰ্ম এই মানুহবোৰ বাৰু ক'ৰ পৰা জন্ম হৈছে এই মানুহবোৰক মানুহে কয় যে ভগৱানৰ সৃষ্টি বুলি কয় ভগৱানে সৃষ্টি কৰিছেনে এনেকুৱা দানৱৰূপী পিখাঁচ হচাকৈ বহুত বেছি বেয়া লাগে গতিকে মোৰ ফালৰ পৰা আহ্বান যাতে প্ৰতিগৰাকী মানে মহিলাই যাতে নিজৰ ছেফটিয়ে ৰাখি পেলাই যাতে কাম কৰে নিজৰ জীৱনৰ লগত যাতে খেলা নকৰে হয়নে নহয় কওক আজিকালি এনেকুৱা হৈ গৈছে নিজৰ এটা চেফটি লগা হৈ পৰিছে আৰু এনেকুৱা হৈ পৰিছে ঘৰখনতো সুৰক্ষিত নহয় যেতিয়া মাক বাপেক কৰ্ম সূত্ৰে ক'ৰবাত ওলাই যায় তেতিয়া জীয়ৰী এগৰাকী যেতিয়া অকলে ঘৰত থাকে তেতিয়াও এনেকুৱা বহুত শুনা পাইছোঁ বহুত ভয়ংকৰ ভয়ংকৰ ঘটনা সংঘটিত হয় এইবোৰ বাৰু কিহৰ কাৰণে হৈছে সঁচাকৈ কলিৰ শেষ নেকি নাৰীসকল বাৰু এনেকৈ মৰি মৰি শেষ হৈ যাব নেকি মই এটাই জানো যি নেকি এই অপৰাধমূলক কাম কৰা সকলক লগালগ এনকাউণ্টাৰ কৰি দিব লাগে আৰু এই কলকতাত যি ভয়ংকৰ ঘটনা সংঘটিত কৰিলে সঞ্জয় নৰয় নামৰ দানৱৰূপী পিখাজটোক এতিয়ালৈকে আজি পোন্ধৰ দিনেই হ'লহি কিন্তু এতিয়ালৈকে কোনো ধৰণৰ তাক শাস্তি দিয়া হোৱা নাই সি যিহেতু অপৰাধ কৰিছে তাক জেল দিয়া নহয় তাক ফাঁচি দিব লাগে আৰু অধ্যক্ষজনৰ কথাও পোহৰলৈ আহিছে গতিকে সেই অধ্যক্ষজনকো ভালমতেদি শাস্তি দিব লাগে আৰু গ্ৰেপ্তাৰ কৰিব লাগে আৰু এই ঘটনাটোৰ লগত কোন কোন জড়িত আছে সকলোকে ভালমতেদি শাস্তি দিব লাগে গতিকে আগেও আমি শুনিছিলোঁ বহুত ঘটনা কিন্তু দুহেজাৰ তেইছৰ লাষ্টৰ ভাগলৈ দুহেজাৰ চৌবিছলৈ বহুত ধৰণৰ ঘটনা সংঘটিত হৈ আছে কাৰণ এটা কথাতে বেয়া লাগে মানে আমাৰ অসমৰে হওক মানে আইন ব্যৱস্থাটো একেবাৰে সেৰেঙা সেইকাৰণে এটাৰ পিছত এটা ঘটনা বাঢ়ি গৈ আছে যেতিয়া কঠোৰ শাস্তি দিব তেতিয়া এনেকুৱা ঘটনাবোৰ সঁচাকৈ কমি যাব আপোনালোকে নিশ্চয় গম পাইছে জেলত অপৰাধীয়ে ভৰি পৰিছে গতিকে এই অপৰাধীবোৰক খোৱাবৰ কাৰণে মাছ মাংস দি ভাত খোৱাই থাকি লাভ নাই যি নেকি আমাৰ পৰা কৰ লৈ আছে গতিকে তেওঁলোকক লাইন কৰি পেলাই ফাঁচি দিয়া ব্যৱস্থা কৰক যেতিয়া ভয়ংকৰ ঘটনা কৰিব যদি ফাঁচি দিয়াৰ ব্যৱস্থা কৰে যদি আইন ব্যৱস্থাটো যদি কঠোৰ হয় তেতিয়াহ'লে অপৰাধী নিশ্চয় কমি যাব গতিকে মই সদৌ শেষত আৰু এটা ক'ব বিচাৰোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া ভাষণ দিছিলে তেখেতে নিজ মুখেৰে কৈছিল ছোৱালীসকলক মোৰ ওপৰত এৰি দিয়ক আৰু বাপেকে ল'ৰাসকলৰ দায়িত্ব লওক কিন্তু তেওঁৰ দায়িত্ব ল'লে সকলো দায়িত্ব লাগিব ল'ব লাগিব যি নেকি তেওঁ নাৰী সুৰক্ষা আইনখন অনাৰ ক্ষেত্ৰত বহুত গুৰুত্ব দিয়ক যাতে এনেকুৱা এখন আইন আনক যাতে কোনো অপৰাধীক কেতিয়াও সাৰি নাযায় হয়নে নহয় কওক মই এইটোৱে বিচাৰোঁ অতি সোনকালে যাতে অপৰাধীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পায় আৰু সকলোৱে আচৰিত হৈ পৰিছে সকলোৱে প্ৰতিবাদ কৰি আছে যাতে এনেকুৱা ধৰণৰ ঘটনা আন কাৰো লগত নহওক কাৰণ বাৰে বাৰে হৈয়ে আছে এদিনত ছয় সাতটাকে এনেকুৱা ঘটনা সংঘটিত হৈ আছে আৰু এই মানুহসকলে বাৰু টিভি চি ভি নিউজ চুজ নাচায় নেকি যে এনেকুৱা ধৰণৰ কাম কৰিলে কেনেকুৱা ধৰণৰ শাস্তি হ'ব যেতিয়া ধৰা পৰিব জীৱনটো জেলত থাকিব লাগিব বা বিছ বছৰলৈ জেল বা জীৱনটো জেল এইটো আৰু জীৱনটো তেনেকৈ শেষেই হৈ যাব কে সকলোবোৰ জানিও বাৰে বাৰে এনেকুৱা ভয়ংকৰ ঘটনা সংঘটিত কিয় কৰে বাৰু গতিকে সঁচাকৈ আজিকালি কাক বিশ্বাস কৰিব ভয় লগা হৈছে অকলে ৰাস্তালৈ ওলাই যাবলৈকো আজিকালি ভয় লগা হৈছে হয়নে নহয় কওক যিহে দিনকাল চলিছে মানে দিন দুপৰতে যে এগৰাকী নাৰীক লৈ গুচি যাব পাৰে তাৰো কোনো ঠিক নাই হয়নে নহয় কওক ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু বৰ্ষাবাস যিসকলে ভাল পায় সকলোৱে এটা এটা লাইক কৰি দিয়ক আৰু মোৰ ভিডিঅ' চাই থকা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত থেংক ইউ ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আৰু সদৌ শেষত আৰু এবাৰ কওঁ যে অপৰাধিক ফাঁচীৰ ব্যৱস্থা কৰক আৰু কঠোৰতকৈ কঠোৰ শাস্তি দিয়ক আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে কমেণ্ট এটা কৰিবলৈ নাপাহৰিলোঁ